Morning everyone. আজিৰ পৰা আমি নতুন এটা সিৰিজ স্টাৰ্ট কৰিবলৈ ওলাইছো। এটো হৈছে সুপাৰ আৱাৰ সিৰিজ। আচ্ছা, এই সুপাৰ আৱাৰ সিৰিজটোত আমি প্ৰাইমাৰীলি লাষ্ট উইকত যি টপিক কাৰেন্ট এফেয়াৰ্ছত আছিলে সেই কাৰেন্ট এফেয়াৰ্ছৰ টপিক কিটা প্ৰাইমাৰীলি ডিসকাস কৰিম। আচ্ছা, আজি আমি এই সুপাৰ আৱাৰ সিৰিজটো প্ৰথম দিনাখন 4টা টপিক লৈ আনিছো, যোনগিটা টপিক যোৱাটো সপ্তাহত অলপ কাৰেন্টত আছিলে। সো এটাটাকে আমি অলপ elaborately discuss কৰো আহক। আচ্ছা, ফাৰ্স্ট টপিকটো হৈছে সুপ্ৰিম কোৰ্ট জাজমেন্ট on the reservation of bills by governor and president. আচ্ছা, আমি এটা গম পাওঁ যে আমাৰ ইন্ডিয়াত স্টেট লেজিসলেচাৰ হওক নহলে বা পাৰ্লিয়ামেন্ট হওক কেনেকে বিল বিলাক পাস কৰে। প্ৰথমতে লেজিসলেচাৰত যায় বিল বিলাক, হয়নে? ইয়াত বিল বিলাক ইন্ট্ৰোডিউস কৰা হয়। সিম্পল মেজৰিটি নহলে বা স্পেশাল মেজৰিটি, যোনখন বিলক যেনেকুৱা লাগে হেনুকা মেজৰিটিত বিলখন লেজিসলেচাৰৰ পৰা পাস কৰোৱা হয় দুইটা হাউসত। তাৰ পিছত বিলখন কোলে যায়, তাৰ পিছত বিলখন যায় আমাৰ যদি স্টেট লেজিসলেচাৰ হয় তেন্তে যাব গভৰ্ণৰৰ ওচৰত, আৰু যদি পাৰ্লিয়ামেন্ট হয় তেন্তে হে বিলখন যাব কাৰ ওচৰত? প্ৰেসিডেন্টৰ ওচৰত, আৰু প্ৰেসিডেন্ট বা গভৰ্ণৰে হেতু ষ্টেজত ফাইনেল সেটো দিয়ে, ফাইনেল এসেন্টটো দিয়ে। আচ্ছা, এতিয়া কথাটো হ'ল যে গভৰ্ণৰৰ ওচৰত বা প্ৰেসিডেন্টৰ ওচৰত যেতিয়া বিলখন থাকে, যেতিয়া লেজিসলেচাৰৰ বিল এখন থাকে, তেতিয়া হেতু অৱস্থাত গভৰ্ণৰৰ ওচৰত কেইটামান অপশনস থাকে। কি অপশন থাকে বা প্ৰেসিডেন্টৰ ওচৰতো এইকেইটা অপশন থাকে। প্ৰাইমাৰীলি গভৰ্ণৰৰ ওচৰত অপশন থাকে যে গভৰ্ণৰে যদি বিচাৰে তেন্তে হে বিলখনক পাস কৰাব পাৰে, হয় ইয়েস ক'ব পাৰে, মই একদম সিম্পল ল্যাঙ্গুৱেজত কৈছো, নহলে বা উইথহোল্ড একশন মানে নো বুলি ক'ব পাৰে, পাস নকৰাব পাৰে, নহলে বা বিলখন পুনৰ স্টেট লেজিসলেচাৰলৈ পঠিয়াই দিব পাৰে যাতে স্টেট লেজিসলেচাৰে পুনৰবাৰ তাক কিবা চাই মেলি যাতে এমেন্ডমেন্ট কৰে, হয়। নহলে বা গভৰ্ণৰে এই বিলখন প্ৰেসিডেন্টলৈ ৰিজাৰ্ভ কৰি ৰাখিব পাৰে। এইখিনি আমি ষ্টেটিক টপিকত পাইছো, হয়নে? আচ্ছা, কথাটো হ'ল যে যেতিয়া গভৰ্ণৰে প্ৰেসিডেন্টৰ কাৰণে যিকোনো এখন বিল ৰিজাৰ্ভ কৰি ৰাখে, একো এটা টাইমলাইন নাথাকে, মানে একো আমাৰ কনস্টিটিউশনত মেনশন নাই যে গভৰ্ণৰে কেৱল এক্স এমাউন্ট অফ ডেজৰ কাৰণে বা ওয়াই এমাউন্ট অফ ডেজৰ কাৰণে হে নিজৰ ওচৰতে বিলখন থব পাৰিব। সেইকাৰণে কি হয়, কেতিয়াবা এনেকুৱা আমি সিচুৱেশন দেখো য'ত নেকি গভৰ্ণৰে ইনডেফিনিট সময়ৰ কাৰণে বা বহুত সময়ৰ কাৰণে যিকোনো এখন বিল নিজৰ ওচৰত থৈ দিয়ে, মানে প্ৰেসিডেন্টৰ পঠাম বুলি বা প্ৰেসিডেন্টলৈ ৰিজাৰ্ভ কৰি নিজৰ ওচৰত থৈ দিয়ে। আচ্ছা, সো হেনুকুৱা এটা সিচুৱেশন হৈছিল ক'ত? হেনুকুৱা এটা সিচুৱেশন হৈছিল আমাৰ তামিলনাডুত কি হৈছিল? 10খন এনেকুৱা বিল, যোনকিখন 10খন বিল মেইনলি আপোনাৰ ৰিলেটেড আছিল ষ্টেট ইউনিভাৰ্চিটিৰ লগত ৰিলেটেড। এই ষ্টেট ইউনিভাৰ্চিটিৰ লগত ৰিলেটেড 10খন মান বিল গভৰ্ণৰে প্ৰেসিডেন্টলৈ পঠোৱা নাছিল, মানে গভৰ্ণৰে প্ৰেসিডেন্টৰ কাৰণে ৰিজাৰ্ভ কৰি থৈছে আৰু প্ৰেসিডেন্টৰ ওচৰলৈ পঠোৱা নাছিল। আৰু যাৰ কাৰণে কি হয়, যাৰ কাৰণে স্টেট লেজিসলেচাৰে পাস কৰাৰ পাছতো বিল কিখন এক্ট হোৱা নাছিল, মানে বিল কিখন পাস হোৱাৰ পাছতো বিলখন এক্ট হোৱা নাই। সো সেই কাৰণে কি কৰিলে, তামিলনাডু গভৰ্ণমেন্টে এখন ৰিট পিটিশন ফাইল কৰিলে। ক'ত ফাইল কৰিলে? ৰিট পিটিশন ফাইল কৰিলে আমাৰ সুপ্ৰিম কোৰ্টত। The Tamil Nadu government filed a writ petition challenging this inaction, asserting that the governor's conduct was unconstitutional and obstructed the legislative process. আচ্ছা, এতিয়া যে ইয়াত লিখা আছে যে গভৰ্ণৰৰ কণ্ডাক্টটো আনকনষ্টিটিউচনেল এণ্ড অবষ্ট্ৰাক্টেড দ্য লেজিসলেটিভ প্ৰচেছ, তাৰমানে কি গভৰ্ণৰৰ কোনটো কণ্ডাক্ট আনকনষ্টিটিউচনেল? গভৰ্ণৰে যে নিজৰ ওচৰত বিলখন থৈ দিছে, প্ৰেসিডেন্টলৈ পঠোৱা যে নাই, আৰু নিজৰ ওচৰত থৈ পেলাই যে বিল কিখনক এক্ট হোৱাৰ পৰা বঞ্চিত কৰিছে, সেই এক্টটোৱে হৈছে গভৰ্ণৰৰ আনকনষ্টিটিউচনেল বুলি আমাৰ তামিলনাডু গভৰ্ণমেন্টে সুপ্ৰিম কোৰ্টৰ ওচৰত ৰিট পিটিশন এখন দাখিল কৰিলে। তাৰ পাছত সুপ্ৰিম কোৰ্টৰ 2 জাজ বেঞ্চ এখনে, কোন দুজন জাজ আছিল? জাষ্টিস JB পাৰ্টিৱালা এণ্ড জাষ্টিস R Mahadevan, মনত থব, অলপ ইম্পৰ্টেণ্ট হয়। এই জাজ দুজনে এটা বহুত ডাঙৰ ৰায়দান এই কেছটোত দিলে। আচ্ছা, এতিয়া আমি প্ৰাইমাৰীলি ফোকাস কৰিম সুপ্ৰিম কোৰ্টৰ অবজাৰভেশ্যন কি আছিল বা সুপ্ৰিম কোৰ্টে কি ৰায়দান দিলে এই কেছটো সম্বন্ধত। কি ফাইণ্ডিংছ অফ দ্য সুপ্ৰিম কোৰ্ট? 3 constitutionally permissible actions under Article 200. আচ্ছা, এতিয়া গভৰ্ণৰৰ ওচৰত যেতিয়া এখন বিল যায়, যেতিয়া এখন বিল ষ্টেট লেজিসলেচাৰৰ পৰা যায়, তেন্তে আন্ডাৰ আৰ্টিকেল 200 গভৰ্ণৰৰ ওচৰত কেইটামান অপশন থাকে। কি গভৰ্ণৰৰ ওচৰত অপশন থাকে?
গভৰ্ণৰৰ ওচৰত অপশ্যন থাকে যে গভৰ্ণৰে পাৰমিশ্যন দিব পাৰে হয়নে বিলখনক যদি বিলখনক পাৰমিশ্যন দিয়ে তেন্তে বিলখন কি হ'বগে ল হৈ যায় হয়নে গভৰ্ণৰে পাৰমিশ্যন দিব পাৰে হি ক্যান উইথহোল্ড দ্য এছেন্ট এণ্ড ৰিটাৰ্ণ ফৰ ৰিকনচিডাৰেশ্যন মানে গভৰ্ণমেণ্টে বিলখনক পাৰমিশ্যন নিদিব পাৰে গভৰ্ণমেণ্টে বিলখনক ইয়েছ নক'ব পাৰে তেন্তে সেইটো ক্ষেত্ৰত কি হ'ব বিলখন পুনৰ আমাৰ কাৰ ওচৰলৈ গুচি যাব বিলখন পুনৰ গুচি যায়গে ষ্টেট লেজিসলেচাৰ ওচৰলৈ আৰু সেইটো সময়ত ষ্টেট লেজিসলেচাৰে কি কৰিব সেইটো সময়ত ষ্টেট লেজিসলেচাৰে পুনৰবাৰ বিলখনৰ ওপৰত কিবা এমেণ্ডমেণ্ট কৰিবলগীয়া আছে নেকি কিবা আকৌ নতুনকৈ এডিশ্যন কৰিব আছে নেকি কিবা ছাবষ্ট্ৰাকশ্যন কৰিব আছে নেকি সেইবিলাক কৰি মেলি পুনৰবাৰ গভৰ্ণৰৰ ওচৰলৈ পঠিয়ায় হয়নে তো তাৰমানে আমি কি দেখিলোঁ এতিয়ালৈকে গভৰ্ণৰৰ ওচৰত দুটা অপশ্যন থাকে এতিয়ালৈকে গ্ৰান্ট এক্সেছ উইথহোল্ড এক্সেন্ট তাৰপিছত থাৰ্ড অপশ্যনটো হ'ল ৰিজাৰ্ভ দ্য বিল ফৰ প্ৰেচিডেণ্টছ কনচিডাৰেশ্যন আচ্ছা তাৰমানে কি গভৰ্ণৰে যিকোনো এখন ষ্টেট লেজিসলেচাৰৰ বিলক কাৰ কাৰণে ৰিজাৰ্ভ কৰি থ'ব পাৰে আমাৰ প্ৰেচিডেণ্টৰ এছেণ্টৰ কাৰণে আচ্ছা এতিয়া আমি ষ্টেটিকত পঢ়োঁ এইবিলাক যে কোনবিলাক বিল প্ৰাইমেৰিলি আমাৰ প্ৰেচিডেণ্টৰ কাৰণে ৰিজাৰ্ভ কৰি ৰখা হয় যোনবিলাক বিল আল্ট্ৰা ভাইৰাছ বা আনকনষ্টিটিউচনেল হয় গভৰ্ণৰৰ মতে বা যোনবিলাক বিল অলপ নেশ্যনেলি ইম্পৰ্টেঞ্চৰ হয় হয়নে তাৰপিছত বা যোনবিলাক বিলে কম্পালচৰিলি হাই কোৰ্টৰ প্ৰভিজনৰ লগত ডিল কৰে হয় তো এনেকুৱা বিলবিলাকক গভৰ্ণৰে প্ৰাইমেৰিলি আপোনাৰ প্ৰেচিডেণ্টৰ কাৰণে ৰিজাৰ্ভ কৰি থয় কিন্তু সকলো বিল থ'ব নালাগে হ'ল আচ্ছা তো তাৰমানে কি তাৰমানে সুপ্ৰিম কোৰ্টে প্ৰাইমেৰিলি গভৰ্ণৰৰ কি ফাংচন হয় আণ্ডাৰ আৰ্টিকল 200 বা গভৰ্ণৰৰ কি পাৱাৰ আছে আণ্ডাৰ আৰ্টিকল 200 সেইটো স্পেচিফিকেলি মেনশ্যন কৰি দিছে হয়নে স্পেচিফিকেলি মেনশ্যন কৰি দিলে তাৰপাছত টাইমলাইনছ ফৰ গভৰ্ণৰ্ছ একশ্যন আচ্ছা এতিয়া মই কৈছিলোঁ ন যে গভৰ্ণৰৰ ওচৰত যেতিয়া এখন বিল থাকে হেৰিয়াৰ ওচৰত প্ৰেচিডেণ্টৰ ওচৰত পঠিয়াবলৈ তেতিয়া গভৰ্ণৰৰ ওচৰত একো সময়সীমা নাথাকে যে ইমান দিনৰ ভিতৰতে প্ৰেচিডেণ্টৰ ওচৰলৈ পঠিয়াব লাগিব বা এক্স ডেজৰ ভিতৰত পঠিয়াব লাগিব ৱাই ডেজৰ ভিতৰত পঠিয়াব লাগিব যোনটো নেকি ইউএছত আছে ইউএছত যদি কিবা এখন বিল এক্সিকিউটিভৰ হেৰিয়াৰ কাৰণে যায় এছেণ্টৰ কাৰণে যায় তেন্তে 10 দিনলৈকে থ'ব পাৰে আমাৰ খালি ইণ্ডিয়াত এই টাইম লিমিটটো নাই হ'ল কিন্তু সুপ্ৰিম কোৰ্টে এই কেছটোত এটা লেণ্ডমাৰ্ক জাজমেণ্ট দিলে আৰু কিছুমান টাইম ফ্ৰেম বা টাইম লিমিট ছেট কৰি দিলে কি টাইম লিমিট ছেট কৰিলে 1 month টু গ্ৰাণ্ট অৰ উইথহোল্ড এছেণ্ট টু এ বিল অন দ্য এইড এণ্ড এডভাইচ অফ দ্য কাউন্সিল অফ মিনিষ্টাৰ্ছ তাৰমানে যদি ধৰি লওক কিবা এখন বিল আমাৰ গভৰ্ণৰৰ ওচৰত আহিছে আৰু গভৰ্ণৰে যদি ষ্টেট লেজিসলেচাৰৰ এই বিলখনক ওপৰত যদি কিবা একশ্যন ল'বলৈ হয় তেন্তে ল'ব লাগিব একশ্যন কিমান সময়ৰ ভিতৰত 1 মাহৰ ভিতৰত ল'ব লাগিব যদিহে সেই একশ্যনটো 1 মাহৰ ভিতৰত নলয় তেন্তে ইয়াক আনকনষ্টিটিউচনেল বুলি গণ্য কৰা হ'ব তাৰপিছত আছে 3 months to return a bill or reserve it for the president contrary to the advice of the state cabinet তাৰমানে যদি গভৰ্ণৰে আমাৰ কেবিনেটৰ এডভাইচৰ লগত একমত নহয় তেন্তে সেইটো অৱস্থাত গভৰ্ণৰৰ ওচৰত কিমান মাহ থাকিব গভৰ্ণৰৰ ওচৰত থাকিব 3 মাহ এই 3 মাহৰ ভিতৰত গভৰ্ণৰে কি কৰিব পাৰে এই 3 মাহৰ ভিতৰত গভৰ্ণৰে বিলখন পুনৰবাৰ আমাৰ ষ্টেট এছেম্বলিলৈ ঘূৰাই দিব পাৰে নহ'লে বা গভৰ্ণৰে পুনৰবাৰ এই বিলখন প্ৰেচিডেণ্টৰ কনচিডাৰেশ্যনৰ কাৰণে ৰাখি থ'ব পাৰে তাৰমানে এই একশ্যন দুটা ল'বলৈ গভৰ্ণৰৰ ওচৰত 3 মাহ থাকিব এতিয়া ইন হোৱাট কেছ যদিহে গভৰ্ণৰে কেবিনেটৰ এডভাইচ মতে বা কেবিনেটৰ যোনটো মতামত হয় সেই মতামতৰ লগত ইন এগ্ৰিমেণ্ট নাথাকে তেন্তে গভৰ্ণৰৰ ওচৰত থাকিব 3 মাহ যদি বোলে গভৰ্ণৰে কেবিনেটৰ মতামতৰ লগত একমত হয় তেন্তে গভৰ্ণৰৰ ওচৰত কিমান দিন থাকিব গভৰ্ণৰৰ ওচৰত থাকিব অনলি 1 month তাৰপিছত আছে 1 month to grant assent after the bill is repassed by the assembly আৰু যদিহে একবাৰ যদি গভৰ্ণৰে এছেণ্ট নিদিয়াৰ পাছত পুনৰবাৰ ষ্টেট লেজিসলেচাৰে পঠাই বিলখন আৰু পুনৰবাৰ যদি ষ্টেট লেজিসলেচাৰে এমেণ্ডমেণ্ট কৰি বা নকৰাকে বিলখন পুনৰবাৰ পাছ কৰাই ষ্টেট লেজিসলেচাৰত আৰু গভৰ্ণৰৰ ওচৰত পঠিয়াই এছেণ্টৰ কাৰণে তেন্তে গভৰ্ণৰৰ ওচৰত কিমান দিন থাকিব সেই বিলখনক এছেণ্ট দিবলৈ গভৰ্ণৰৰ ওচৰত থাকিব অনলি 1 month তাৰমানে আগতে যেনেকৈ বিল এখনৰ ওপৰত গভৰ্ণৰে বহুত দিন ধৰি একো একশ্যন নলৈছিল সেইটো কাম আজিকালি এই ডিচিজনটোৰ পিছত গভৰ্ণৰে কৰিব নোৱাৰিব হ'ল তাৰপিছত আছে জুডিচিয়েল ৰিভিউ অফ দ্য গভৰ্ণৰ্ছ একশ্যন তাৰমানে গভৰ্ণৰ যোনটো একশ্যন হ'ব ডেট ইজ অলছ' ছাবজেক্টেড টু দ্য জুডিচিয়েল ৰিভিউ দ্য গভৰ্ণৰ্ছ একশ্যন আৰ ছাবজেক্টেড টু দ্য জুডিচিয়েল ৰিভিউ গ্ৰাউণ্ডছ ফৰ চাৰ্চ জুডিচিয়েল ৰিভিউ ইনক্লুড
failure to act within the prescribed time frames তাৰ মানে গভৰ্ণৰে যদি prescribed time frame গিটা ব্ৰিচ কৰে বা 1 মাহৰ ওপৰত বা 3 মাহৰ ওপৰত যদি বিলখনৰ ওপৰত একো একচন নলয় তেন্তে তাৰ ওপৰত জুডিশিয়েল ৰিভিউ হ'ব যদি withholding assent or reserving a bill on impermissible grounds তাৰ মানে without any proper grounds যদি গভৰ্ণৰে যিকোনো এখন বিলক খাৰিজ কৰিছে বা assent দিয়া নাই বা ৰিজাৰ্ভ কৰি থৈ দিছে without any valid grounds তেন্তে তাৰ ওপৰতো জুডিশিয়েল ৰিভিউ হ'ব তাৰপিছত আছে prolonged inaction তাৰ মানে গভৰ্ণৰে যদি বহু দিনলৈকে একো একচন লোৱা নাই বা একো একচন কৰা নাই যদি বিল এখন পাস কৰা নাই বিল এখন ওপৰত বহি পেলাই ৰখি আছে তো এনেকুৱা ক্ষেত্ৰতো জুডিশিয়েল ৰিভিউ হ'ব হল আচ্ছা ইয়াৰ পিছত আছে প্ৰেসিডেন্টস ৰোল আন্ডাৰ আৰ্টিকেল 201 আচ্ছা এতিয়া যেতিয়া বিল এখন গভৰ্ণৰে প্ৰেসিডেন্টৰ ওচৰলে পঠিয়ায় ৰিজাৰ্ভ কৰি থোৱাৰ পাছত তেন্তে আন্ডাৰ আৰ্টিকেল 201 প্ৰেসিডেন্টৰো কিছুমান ফাংশনছ এণ্ড ৰেসপন্সিবিলিটি থাকে হল এখানে আৰ্টিকেল 201 ত কোৱা হৈছে আমি এটা ইমান ডিটেইলছত নাযাওঁ বাৰু আচ্ছা এতিয়া প্ৰেসিডেন্টৰ একচনৰ ওপৰতো টাইম ফ্ৰেম আমাৰ সুপ্ৰিম কোৰ্টে ৰাখি দিছে হল টাইম ফ্ৰেম ফৰ ডিসিজন দ্য প্ৰেসিডেন্ট must decide on the reserve bill within 3 months মানে যদি গভৰ্ণৰে প্ৰেসিডেন্টৰ ওচৰত পঠিয়াইছে যিকোনো এখন বিল ৰিজাৰ্ভ কৰি থোৱাৰ পাছত তেন্তে প্ৰেসিডেন্টৰ ওচৰত এই বিলখনৰ ওপৰত একচন লবলৈ কিমান মাহ আছে অকল আছে 3 মাহ হল আৰু প্ৰেসিডেন্টৰ এই একচন বিলাকো হ'ব সাবজেক্টেড টু জুডিশিয়েল ৰিভিউ মানে আগৰ যোনগিটা গ্ৰাউণ্ডছত জুডিশিয়েল ৰিভিউ হৈছিল গভৰ্ণৰৰ ওপৰত তেন্তে এইগিটা গ্ৰাউণ্ডতে প্ৰেসিডেন্টৰ ওপৰত জুডিশিয়েল ৰিভিউ আৰু ইয়াত সুপ্ৰিম কোৰ্টে হ'ব বুলি কৈছে হল তাৰ পিছত seeking Supreme Court's opinion in case involving constitutional questions the president is advised to seek the Supreme Court's opinion under article 143 to ensure decisions are legally sound মানে যদি হে যিকোনো এটা ম্যাটাৰত যদি প্ৰেসিডেন্টে বিচাৰে তেন্তে এনেকুৱা এটা ম্যাটাৰত আমাৰ প্ৰেসিডেন্টে সুপ্ৰিম কোৰ্টৰ পৰা কি ল'ব পাৰিব এডভাইস ল'ব পাৰিব কিন্তু এইবোৰ এডভাইস বিলাক লিগেলি বাৰু বাইন্ডিং নহয় যদি প্ৰেসিডেন্টে বিচাৰে তেন্তে হে এডভাইস কিটা মানিবও পাৰে যদি প্ৰেসিডেন্টে বিচাৰে নেমানিব পাৰে প্ৰেসিডেন্ট ইজ নট বাউন্ড বাই the advice of the Supreme Court হল তাৰপিছত আছে ইউজ অফ আৰ্টিকেল 142 আচ্ছা ইমানখিনিলৈকে আমি পঢ়িলো যে এই কেছটোত আমাৰ সুপ্ৰিম কোৰ্টে কি অবজাৰভেশন দিলে বা কি আমাৰ তেওঁলোকে কথা ক'লে হল ইয়াৰ পিছত এইটো হৈছে সুপ্ৰিম কোৰ্টৰ একচন কি একচন ললে যে যোনখন 10খন বিল গভৰ্ণৰৰ ওচৰত পেন্ডিং হৈ আছিল বা যোনখন 10খন বিল এসেম্বলিত পাছৰ পাছতো এক্ট বনা নাছিলে সেই বিল কিখনক সুপ্ৰিম কোৰ্টে নিজৰ আৰ্টিকেল 142 ৰ আন্ডাৰত থকা পাৱাৰখিনি ইউজ কৰি পেলাই কি কৰিলে এইখিনি এজ এক্ট বা ল হিচাপে ডিক্লেয়াৰ কৰি দিলে হল exercising its powers under article 142 the Supreme Court deemed the 10 pending bills in question as having received assent thereby enacting them into the law acha eta article 142 ki hoy 142 হৈছে সুপ্ৰিম কোৰ্টে এটা এক্সট্ৰাঅৰ্ডিনাৰী পাৱাৰ যোনটো পাৱাৰ ইউজ কৰি পেলাই সুপ্ৰিম কোৰ্টে যিকোনো ক্ষেত্ৰত অলপ ভেৰিয়াছ টাইপছ অফ কাম কৰিব পাৰে যদি সুপ্ৰিম কোৰ্টে ভাবিছে যে কিবা এটা ক্ষেত্ৰত যদি কমপ্লিট জাস্টিস হোৱা নাই বা আমাৰ পাৰ্লিমেন্টৰ যদি এনেকুৱা কিছুমান ল পাস কৰিছে যোনবিলাক নেকি কনস্টিটিউশনালি ইমান ভ্যালিড নহয় সো হেবিলাকক ৰিভাৰ্স কৰি পেলাই বা ফৰ ডুইং কমপ্লিট জাস্টিস আমাৰ সুপ্ৰিম কোৰ্টে আন্ডাৰ আৰ্টিকেল 142 কিছুমান কাম কৰে এই কামবিলাকৰ ভিতৰতো অন্যতম আছিল এটো হল আচ্ছা সেকেন্ড টপিকটো আমি আজি চাইছো এটো হৈছে ইন্ডাস ওয়াটাৰ ট্ৰিটি আচ্ছা কি হয় ইন্ডাস ওয়াটাৰ ট্ৰিটি এখন ট্ৰিটি প্ৰাইমাৰীলি কিহৰ লগত ডিল কৰে প্ৰাইমাৰীলি ডিল কৰে আমাৰ ওয়াটাৰ শেয়াৰিং কাৰ মাজত আমাৰ ইন্ডিয়া আৰু পাকিস্তানৰ মাজত হল এটোৱে হৈছে ইন্ডাস ওয়াটাৰ ট্ৰিটি আচ্ছা ব্যাকগ্ৰাউণ্ডটো আমি চাই লম কেতিয়া সাইন হৈছিল কিয় সাইন কৰিবলগীয়া হৈছিল After partition in 1947, India and Pakistan inherited the Indus river system. There was no clear agreement on water sharing, leading to the tensions and potential conflict. Achha, tamne ki hol? Amar partition hoar pisot 1947 or pisot Indus water system by Indus water junkikhon river hoy, Indus or junkikhon tributary hoy, ekikhonor kune keneke bhag botor hobo, tak loi pela olop conflict cholisil. So hey conflict resolution or one of the way asil amar Indus Water Treaty হল আচ্ছা এই Indus Water Treaty খন কোনে সাইন কৰিছিল আমাৰ ইন্ডিয়াৰ ফালৰ পৰা সাইন কৰিছিল প্ৰধানমন্ত্ৰী বা প্ৰাইম মিনিষ্টাৰ নেহেৰুৱে আৰু হিপটু সাইডৰ পাকিস্তানৰ সাইডৰ পৰা সাইন কৰিছিল প্ৰেসিডেন্ট আয়ুব খানে আৰু
ৱৰ্ল্ড বেংক আছিল এই ট্ৰিটিখনৰ গ্যাৰান্টাৰ হিচাপে কেতিয়া সাইন কৰা হৈছিল 19 সেপ্টেম্বৰ 1960 এট কৰাচী কি হয় কৰাচীৰ পাকিস্তানৰ হৈছে এখন ফাইনেন্সিয়েল ক্যাপিটাল যেনেকৈ আমাৰ মুম্বাই হৈছে আমাৰ ইণ্ডিয়াৰ ফাইনেন্সিয়েল ক্যাপিটাল আচ্ছা এতিয়া এই ইন্ডাস ওয়াটাৰ ট্ৰিটি মতে যোনবিলাক ওয়েস্টাৰ্ণ ফ্লোয়িং ৰিভাৰ সেইবিলাকৰ যোনটো ওনাৰশিপ হয় সেই ওনাৰশিপটো দিয়া হয় পাকিস্তানক আৰু যোনবিলাক ইষ্টাৰ্ণ ফ্লোয়িং ৰিভাৰ্ছ হয় এটা ইষ্টাৰ্ণ ফ্লোয়িং ৰিভাৰ্ছ বিলাকৰ ওনাৰশিপটো দিয়া হয় আমাৰ ইণ্ডিয়া হল এটো ইয়াত কোৱা হৈছে ডিভিজন অফ দ্য ৰিভাৰ্ছ কেনেকৈ ডিভাইড কৰা হল মেইনলি 6খন ৰিভাৰ আছে ইণ্ডাছ ঝেলাম চেনাব ৰাবি বিয়াছ আৰু সতলুজ যিখন ওয়েস্টাৰ্ণ ফ্লোয়িং ৰিভাৰ্ছ হয় ইণ্ডাছ ঝেলাম আৰু চেনাব এইখনৰ ওনাৰশিপটো কাক দিয়া হল সেইখনৰ ওনাৰশিপটো দিয়া হল আমাৰ পাকিস্তানক আৰু যিখন ইষ্টাৰ্ণ ফ্লোয়িং ৰিভাৰ কিখনৰ ওনাৰশিপটো কাক দিয়া হল আমাৰ ইণ্ডিয়া হল আচ্ছা ফুল কন্ট্ৰোল ওভাৰ দ্য ইষ্টাৰ্ণ ৰিভাৰ্ছ এক্সক্লুসিভ ৰাইটস ওভাৰ দ্য ওয়েস্টাৰ্ণ ৰিভাৰ মানে ওয়েস্টাৰ্ণ ৰিভাৰৰ এক্সক্লুসিভ ৰাইট কোনে পালে পাকিস্তানে আৰু ইষ্টাৰ্ণ ৰিভাৰৰ এক্সক্লুসিভ ৰাইটস কোনে পালে আমাৰ ইণ্ডিয়াই কিন্তু যদি ইণ্ডিয়াই বিচাৰে তেন্তে এই ওয়েস্টাৰ্ণ ৰিভাৰ কিখনৰ ওপৰত মানে ইণ্ডাছ হক ঝেলাম হক বা চেনাবৰ ওপৰত বেলেগ ধৰণৰ এক্টিভিটি কৰিব পাৰিব কি এক্টিভিটি পাৰমিসিবল আছে নন কনজাম্পটিভ পাৰপজেছ যেনেকৈ ধৰি লওক নেভিগেশ্যনৰ কাৰণে মানে তাত নাও চাও চলাব পাৰিব জাহাজ চলাব পাৰিব হয়নে হাইড্ৰ ইলেক্ট্ৰিচিটিৰ কাৰণে ইউজ কৰিব পাৰিব সেই ৰিভাৰ কিখনক নহলে বা লিমিটেড ইৰিগেশ্যন ফেচিলিটি বা লিমিটেড ইৰিগেশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ সেটআপৰ কাৰণে ইউজ কৰিব পাৰিব তো এই লিমিটেড ইৰিগেশ্যন যোনবিলাক ইনফ্ৰাষ্ট্ৰাকচাৰ হ'ব সেইবিলাক কিন্তু ৱাটাৰ পাৰমিশন বা ৱাটাৰ ষ্টৰেজৰ কাৰণে ইউজ কৰিব নোৱাৰে আচ্ছা এখন পাৰ্মানেন্ট ইণ্ডাছ কমিশনো বনোৱা হল এই পাৰ্মানেন্ট ইণ্ডাছ কমিশনখনৰ কাম কি হয় পাৰ্মানেন্ট ইণ্ডাছ কমিশনখনৰ কামটো হয় যে ডে টু ডে যদি কিবা ইস্যু আহে ডে টু ডে যদি কিবা কনফ্লিক্ট হয় কনফ্লিক্ট ৰিজলিউচনৰ কামটো কোনে কৰে আমাৰ ইণ্ডাছ কমিশনে কৰে হল দুইখন কান্ট্ৰিতে এজন কমিশনাৰ বহোৱা হল ইণ্ডাছ ওৱাটাৰৰ কাৰণে ইণ্ডাছ ওৱাটাৰ কমিশনৰ আন্ডাৰ তাৰপিছত আছে কনফ্লিক্ট ৰিজলিউচন মেকানিজম কেনেকে আমাৰ ইণ্ডাছ ওৱাটাৰ ট্ৰিটিখনে ইউজ কৰি বা ইণ্ডাছ কমিশনটো ইউজ কৰি কেনেকে আমাৰ যদি ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত যদি কিবা কনফ্লিক্ট হয় ৰিভাৰখনৰ ৰিলেটেড তেন্তে কেনেকৈ এইটো ৰিজলভ কৰা হ'ব ফাৰ্ষ্টটো হয় বাইলেটাৰেল নেগোচিয়েশ্যন মানে দুইখন কাণ্ট্ৰিয়ে মিলি পেলাই কথা বতৰা পাতিব ভায়া দা ইণ্ডাছ কমিশন যিহেতু ইণ্ডাছ কমিশন বনাই থোৱা আছে ডিসপিউট ৰিজলিউচনৰ কাৰণে গতিকে দুইখন কাণ্ট্ৰিয়ে ইণ্ডাছ কমিশনৰ সহায়ত বাইলেটাৰেল নেগোচিয়েশ্যন কৰিব দুইখন কাণ্ট্ৰিয়ে কথা পাতি পেলাই ডিসপিউট ৰিজলভ কৰিব ট্ৰাই কৰিব যদি বোলে ডিসপিউটটো ৰিজলভ নাই হোৱা তেন্তে এই মেটাৰটো লৈ যাব কাৰ ওচৰত এই মেটাৰটো লৈ যাব এজন নিউট্ৰেল এক্সপাৰ্টৰ ওচৰত আৰু সেই নিউট্ৰেল এক্সপাৰ্টজন কোনে এপইণ্ট কৰিব আমাৰ এপইণ্ট কৰিব ৱৰ্ল্ড বেংকে তাৰপিছত তেতিয়াও যদি ডিসপিউটটো ৰিজলভ নহয় তাৰপিছত ক'ত লৈ যোৱা হ'ব ইণ্টাৰনেশ্যনেল কোৰ্ট অফ আৰ্বিট্ৰেশ্যন ক'ত আছে এইটো হেগত আছে আৰু ইয়াতে গৈ পেলাই ডিসপিউটটো ৰিজলভ কৰিব বুলি দুইখন কাণ্ট্ৰিয়ে একমত হৈছিল ডাটা এক্সচেঞ্জ মানে কি ইণ্ডিয়া এণ্ড পাকিস্তান মাষ্ট শ্বেয়াৰ হাইড্ৰলজিকেল ডাটা ৰেগুলাৰলি মানে যদি ইণ্ডিয়া সাইডত আজি কোনোবা এটা ডেমৰ পৰা পানী খুলিছে তেন্তে ইণ্ডিয়াই পাকিস্তানক সেইটো কথা ইনফৰ্ম কৰিব লাগিব আৰু ভাইছে ভাৰ্সা আচ্ছা এতিয়া আমাৰ ইণ্ডিয়াৰ প্ৰবলেম কি আছিলে ইণ্ডাছ ওৱাটাৰ ট্ৰিটিখনৰ লগত ৰিলেটেড প্ৰবলেম কেইবাটাও আছিলে আৰু আমি ৰিসেন্টলি হে ইণ্ডাছ ওৱাটাৰ ট্ৰিটিখন সাসপেন্ড কৰিছো কিন্তু আগৰ পৰা আমি পাকিস্তানক বাৰে ৱাৰ্নিং দি আহিছো যে ইণ্ডাছ ওৱাটাৰ ট্ৰিটিখন পুনৰ ৰিনেগোচিয়েট কৰিব লাগে ইণ্ডাছ ওৱাটাৰ ট্ৰিটিৰ যিখিনি প্ৰভিজনছ আছে পুনৰ প্ৰভিজনছখিনি ৰিএনেক্ট কৰিব লাগে আচ্ছা আমি এটা চাম ইণ্ডিয়াৰ প্ৰবলেম কি আছিলে উইথ দিছ ইণ্ডাছ ওৱাটাৰ ট্ৰিটি ফাৰ্ষ্ট প্ৰবলেমটো হয় অভাৰলি জেনাৰেছ টু পাকিস্তান ইণ্ডিয়া গেভ এৱে 80% of the total Indus water flow to Pakistan মানে ইণ্ডাছৰ পানী ইণ্ডাছ নদীখনৰ পানী 80% শ্বেয়াৰ ইণ্ডিয়াই পাকিস্তানকে ল'বলৈ দিছিল যদিও বা আমাৰ ইণ্ডিয়া কোৱা হৈছিল যে ফৰ সাম লিমিটেড পাৰপজেছ নেভিগেশ্যনৰ কাৰণে হওক হাইড্ৰ ইলেক্ট্ৰিচিটিৰ কাৰণে হওক বা ইৰিগেশ্যনৰ কাৰণে হওক আমি ইণ্ডাছৰ ৱাটাৰটো ইউজ কৰিব পাৰোঁ কিন্তু হ'লেও আমি কৰা নাছিলোঁ জাষ্ট ফৰ দ্য চেক অফ পাকিস্তান আমি তেওঁলোকক পানীখিনি এৰি দিছিলোঁ ইভেন দো 2/3 of the river originate in India, its usage is heavily restricted. যদিও বা এই ইণ্ডাছ ৰিভাৰখনৰ 2/3 পোৰ্শন আমাৰ ইণ্ডিয়াৰ পৰাই যায় কিন্তু হ'লেও আমি এই ৰিভাৰখন ইউজ কৰা নাই মেইনলি আমি পাকিস্তানৰ পাঞ্জাব প্ৰভিন্সত যোনটো তেওঁলোকৰ ব্ৰেড বাস্কেট হয় পাকিস্তানৰ পাঞ্জাবত সেই পাকিস্তানৰ পাঞ্জাবৰ কাৰণে পানীখিনি এৰি দিছোঁ তো এইটো এটা আমাৰ কাৰণে ইছ্যু আছিল যে আমি বহুত জেনাৰেছ হৈছোঁ পাকিস্তানৰ লগত ছেকেণ্ডটো হয় ৰেষ্ট্ৰিকশ্যন অন দ্য ডেভেলপমেণ্ট ইন JNK India cannot freely build storage or irrigation projects on the western river. আচ্ছা যদিও বা আমি ৰিভাৰ বিলাকৰ ওপৰত ড্যাম বনাব ট্ৰাই কৰোঁ তেন্তে
তাৰ ওপৰত কোনে প্ৰটেষ্ট কৰেগে তাৰ ওপৰত প্ৰটেষ্ট কৰেগে পাকিস্তানে যাৰ কাৰণে কি হয় যাৰ কাৰণে এই ডেমবিলাক কৃষ্ণগংগা ডেম বা বাগলিহাৰ ডেম এইবিলাক বনোৱাৰ পিছতো আমি অপাৰেশ্যনেলাইজ কৰিব পৰা নাই আমি যদি ডেমটো বনাওঁ তেন্তে পাকিস্তানে পাইগে ইণ্টাৰনেশ্যনেল কোৰ্ট অফ আৰ্বিট্ৰেশ্যনত হ'ল ICA পাইগে তাৰপাছত আমি আকৌ গৈ পেলাই এই ডেমবিলাকৰ হাইট যোনটো হেৰি হয় ৱেইট এইবিলাকক ৰিডিউচ কৰিব লাগে তাৰমানে কি হ'ল তাৰমানে এনেকুৱা এটা চিটুৱেশ্যন পাইছিলেগে য'ত নেকি আমি আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টবিলাককো ভালকৈ কমপ্লিট কৰিব পৰা নাই যাৰ কাৰণে আমাৰ JNK ডেভেলপমেণ্টত হেম্পাৰ হৈ আছে জম্মু কাশ্মীৰ ডেভেলপমেণ্টত হেম্পাৰ হৈ আছে Pakistan abuses dispute resolution mechanisms to delay the Indian projects. Already junto kolle, even small hydro projects are taken to the international arbitration, causing long legal battles and hampering the India's strategic goals, India's energy goals in the Jammu and Kashmir. Already junto kolle je horu hura kisman issue thakilo Pakistan ebilakok loi jay kolle international court of arbitration of jar pholot ni ki hoy junto JNK development hobo lagisil infrastructure logor related development to howa nai Actually, hobole ki lagisil etu je jodi kiba issue ase tente duikhon country mili pele Indus commissioner through resolve koribo jodi resolve nai hoa tente konoba ejon neutral mediator setup koribo World Bank e teor through seta heri hobo resolve koribo try koribo third step to the jabo pare international court of arbitration kintu Pakistan directly tate je gusi jay international court of arbitration gusi jay jar karone ki hoy jar karone long legal battles aru project bilakor কাম বিলাক বন্ধ হয় যাৰ কাৰণে JNK ডেভেলপমেণ্টত হেম্পাৰ হৈ আছিল তাৰপিছত আছে strategic concerns post terror attack এতিয়া কেবছৰ মানৰ পৰা এই ষ্টেটমেন্টটো খুব দিয়া আমাৰ ইণ্ডিয়াৰ সাইডৰ পৰা দিয়া হৈছে ন water and blood cannot flow together এটা তো আমি এটো এলাউ কৰিব নোৱাৰো অবভিয়াসলি নকৰো কেলে কৰিম যে তেওঁলোকৰ ষ্টেট স্পন্সৰ টেৰৰিষ্ট আমাৰ ইয়াত পঠাব আমাৰ ইয়াত ইনোসেন্ট কিলিং বিলাক কৰিব আৰু আমি ইমান জেনাৰেছলি তেওঁলোকক পানী এৰি দিম এটো হ'ব নোৱাৰে মানে তো আমি হেতুৱে কওঁ না water and blood cannot flow together যদি তেওঁলোকে আহি পেলাই তেওঁলোকৰ ষ্টেট স্পন্সৰ টেৰৰিষ্ট আহি পেলাই আমাৰ ইয়াত ব্লাস্টেড কৰিছে তেন্তে আমিও পানী এৰি নিদিও হল after terrorist attacks like Uri 2016 or Pulwama 2019 India considered reviewing or revoking the treaty hol even ami Uri pisot ba Pulwama attackor pisoto ei Indus water treaty khonok অলপ renegotiate কৰিবলৈ বা এই treaty khonok revoke কৰিবলৈ চিন্তা চৰ্চা কৰিছিল কিন্তু কৰা নহল হেতু সময়ত হল কিন্তু এই বছৰ আমি কৰিলো যেতিয়া আমাৰ এই পেহেলগাম ইনসিডেন্টটো হল হল তাৰছত আছে fourth problem to কি আছিল ইণ্ডিয়াৰ হেতু হৈছে no exit clause আচ্ছা এতিয়া কথাটো হল at the end of the day Indus water treaty খন কি হয় এটা এখন bilateral treaty মানে কি দুখন কান্ট্ৰিৰ মাজত এখন সন্ধি চুক্তি মানে তাৰমানে কি তাৰমানে যদি এটা পাৰ্টি বা যদি এটা পাৰ্টিসিপেন্ট এই ট্ৰিটিখনৰ লগত সন্তুষ্ট নহয় এই ট্ৰিটিখনৰ লগত স্যাটিসফাইড নহয় তেন্তে এই পাৰ্টিটোৰ আনস্যাটিসফাইড পাৰ্টিটো হেতু ফ্ৰীডম থাকিব লাগে ন যে তেওঁলোকে যদি বিচাৰে উলাই যাব আমি যদি বিচাৰো তেন্তে আমি উলাই যাব পাৰিব লাগিব ন বিকজ আমি আনস্যাটিসফাইড কিন্তু আমাৰ ইন্ডাস ওয়াটাৰ ট্ৰিটি যোনবিটা প্ৰভিজন আছিল এই প্ৰভিজনখনত এনেকুৱা এক্সিট ক্লজৰ মেনশন নাই হল সো তাৰ কাৰণে আমাৰ এটো হেতু আগৰ পৰা ইস্যু আছিল হল the treaty has no provision for unilateral withdrawal making it binding in perpetuity even during the wars the treaty remained intact seen both has strength and constraint এটা কথাটো হেতুৱে যে সব 47 হওক বা 47 বাদিলো 65 হওক 71 হওক 99 হওক even 2016 Uri attack হওক 9/11 মুম্বাই হওক বা 19 ৰ পুলৱামা attack হওক বা এতিয়াৰে যোন বেলাক সৰুহুৰা বা ইভেন বহুত ডাঙৰ মেজৰ টেৰৰিষ্ট এটাক আমাৰ ইয়াত হয়ও তো এই টেৰৰিষ্ট এটাক বিলাকৰ পিছতো আমি এই ট্ৰিটিখনৰ পৰা ৱাক আউট কৰিব নোৱাৰো কেলে কৰিব নোৱাৰো বিকজ একো এক্সিট ক্লজে নাই কিন্তু হ'ব কি লাগিছিল আমি ৱাক আউট কৰিব পাৰিব লাগিছিল মানে অবভিয়াসলি ৱাক আউট কৰিম কিয় নকৰিম যদি আমাৰ পানীখিনিয়ে তেওঁলোকৰ গৈ পেলাই ব্ৰেড বাস্কেট পাঞ্জাবত গৈ পেলাই পানী দিছে পাঞ্জাবৰ ইৰিগেশ্যন এগ্ৰিকালচাৰৰ পৰা যদি তেওঁলোকে পইচা কমাই পেলাই পইচাখিনি ইউজ কৰিছে টেৰৰ ফাইনান্সিংৰ কাৰণে তেন্তে আমি কেলে পানী এৰি দিম ইয়াৰ পৰা মানে গতিকে আমিও পানী এৰি নিদিওঁ গতিকে কিন্তু আমাৰ ইন্ডাস ওয়াটাৰ যোনখন ট্ৰিটি আছিল তাত একো এক্সিট ক্লজৰ মেনশনে নাই গতিকে হেতু আমাৰ ইণ্ডিয়াৰ ইস্যু আগৰ পৰাই আছিল কিন্তু এই বছৰ কি কৰা হ'ল এই বছৰ পেহেলগাম এটেকৰ পাছত ইণ্ডিয়াই কি কৰিলে ইণ্ডিয়াই ইন্ডাস ওয়াটাৰ যোনখন ট্ৰিটি হয় এখনক সাসপেন্ড কৰি দিলে হল আচ্ছা লিগেল পজিশন India maintains that the suspension is temporary measure and not a violation of the international law, emphasizing that the treaty doesn't preclude such action in the face of persistent security threats.
আচ্ছা মই যদিও বা বাৰে বাৰে কৈছোঁ যে পেহেলগামৰ পিছত এই একশ্যনটো লোৱা হ'ল কিন্তু ইণ্ডিয়াৰ অফিচিয়েল ষ্টেণ্ডটো আমাৰ এই এটেকটো বুলি কোৱা নাই ইণ্ডিয়াৰ অফিচিয়েল ষ্টেণ্ডটো আগতে যোনটো কৈছে সেইটোৱে কৈ আছে যে আমাৰ যোনকেইটা ইণ্ডিয়াৰ যোনখিনি কনচাৰ্ণ আছিলে যোনখিনি ইছ্যু আছিলে সেই ইছ্যুখিনি এতিয়াও এড্ৰেছ হোৱা নাই যাৰ কাৰণে আমি ইণ্ডাছ ৱাটাৰ ট্ৰিটিখনৰ পৰা টেম্পৰলি আঁতৰি গৈছোঁ বা টেম্পৰলি ছাছপেণ্ড কৰিছোঁ বুলি ইণ্ডিয়াই যেতিয়া ছাছপেনশ্যন কৰিলে 23 এপ্ৰিল 2025 সেই ৰিজনটো দিলে হ'ল আমি খালি ৰিজনটো পেহেলগামৰ যোনটো টেৰৰিষ্ট এটেক হ'ল সেই টেৰৰিষ্ট এটেকটো দিয়া নাই হ'ল আমি কি বুলি ৰিজনটো দিলোঁ আমি ৰিজনটো দিলোঁ যিহেতু আমি ট্ৰিটিখনৰ লগত ইমান ছেটিছফাইড নহয় গতিকে আমি ট্ৰিটিখনৰ পৰা ৱাক আউট হৈ গৈছোঁ হ'ল ইয়াৰ পিছৰটো আছে কেবিনেট কমিটি অন পলিটিকেল এফেয়াৰ্ছ হেজ এপ্ৰুভড দ্য ইনক্লুজন অফ দ্য কাষ্ট ডাটা ইন দ্য ফৰ্থকামিং চেঞ্চাছ এতিয়া আমাৰ ইণ্ডিয়াত চেঞ্চাছ প্ৰত্যেক 10 বছৰ মূৰে মূৰে হয় হয়নে লাষ্ট কেতিয়া হৈছিল 2011ত হৈছিল 2021ত তেন্তে নেক্সট হ'ব লাগিছিল কিন্তু নহ'ল কেলে নহ'ল কোভিড আহি আছিলে কাৰণে নহ'ল হ'ল আচ্ছা এতিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই পুনৰবাৰ সেই যোনটো পেণ্ডিং চেঞ্চাছ আছিল 2021ত যোনটো কৰা নহ'ল চেঞ্চাছটো পুনৰবাৰ কৰিবলৈ বিচাৰিছে হ'ল আৰু তাৰ একৰ্ডিংলি এটা ষ্টেটমেণ্ট দিলে কোনে দিলে আমাৰ ইউনিয়ন মিনিষ্টাৰ অফ ৰেলৱেজ এণ্ড IT অশ্বিনী বৈষ্ণৱ অনাৰেবল অশ্বিনী বৈষ্ণৱ ডাঙৰীয়াই দিলে তেওঁ কি বুলি ষ্টেটমেণ্টটো দিলে যে এই বছৰ যোনটো চেঞ্চাছ হ'ব সেই চেঞ্চাছত কাষ্ট ডাটাবিলাকো কালেক্ট কৰা হ'ব হ'ল কাষ্টৰ ডাটাবিলাকো কালেক্ট কৰা হ'ব দিছ মাৰ্কছ দ্য ফাৰ্ষ্ট কম্প্ৰিহেনচিভ কাষ্ট enumeration since 1931 apart from the routine counting of the scheduled caste and scheduled tribes since 1951 তাৰমানে যদিও বা আমি 1951 পাছত মানে ইন্ডিপেন্ডেন্সৰ পাছত যিমান বিলাক সেন্সাস কৰিছো গোটে সেন্সাস বিলাকত আমি ST পপুলেশন কিমান আছে SC পপুলেশন কিমান তাৰ ডাটাটো ক্যালকুলেট কৰো বা তাৰ ডাটাটো লওঁ মানুহৰ পৰা কিন্তু হলো আমি সাবকাস্ট কিমান আছে হয় প্লাস OBC ডাটাটো কিমান OBC বিলাকৰ সাবকাস্ট কিমান হে ডাটাটো আমি লোৱা নাছিল কিন্তু এই বছৰ কোৱা হৈছে যে আমি 1931 ৰ পাছত in this census for the first time 1931 পাছত আমি এই ডাটা বিলাকৰ কাস্ট বিলাকৰ এটা elaborated ডাটা বিলাক কালেক্ট কৰিম বুলি কোৱা হৈছে হল আচ্ছা এটোই কোৱা হৈছে what is caste census কি হয় caste census হয় a official governmental exercise to collect data on the caste identity of the every individual or household in the country unlike the regular census a caste census goes deeper recording the specific caste subcaste or a community a person belonging to including the other backward classes tamne ki regular juntu caste census hoy ba regular juntu census hoy ei census to amar caste census ot ke keneke beleg because regular juntu census hoy tat individual jonor কি কাস্ট হয় বা কি সাবকাস্ট হয় তেওঁলোকৰ কাস্টৰ নামটো কি হে এই ডাটাবিলাক কালেক্ট কৰা নহয় হল যদিও বা ST/SC হয় নে নহয় সেই yes and no টো থাকে সেই কলমটো থাকে কিন্তু হলো কোনটো জাতি আন্ডাৰত পৰে মানে ফৰ এক্সাম্পল আজি যদি ধৰি লওক অৰুণাচলতে যদি কাস্ট সেন্সাস হ'বলে হ'ল অৰুণাচলত ধৰি লওক ST পপুলেশন অলপ বেছি তাত আগতে কি কৰা হৈছিল যে অৰুণাচলত কিমান পাৰ্সেন্টেজৰ ST পপুলেশন হয় হেতু কালেক্ট কৰা হৈছিল কোনবাইজন ধৰি লওক ইন্ডিভিজুৱেলক খুদা হৈছিল যে আপুনি ST হয় নে নহয় তেওঁ আইডাৰ ক'লে হেতেন হয় মই হয় যদি নহয় তেওঁ ক'লে হেতেন নো হল কিন্তু এতিয়া খুদা হ'ব যে আপুনি ST হয় নে নহয় যদি হয় বুলি কয় যে আপুনি কোনটো ট্ৰাইবৰ আন্ডাৰত হয় হল আও হয় নে আংগামী হয় নে কি হয় হেতু খুদা হ'ব হয়নে তো অলপ ডিপাৰ লেভেলত কাষ্টৰ ডাটা বিলাক কালেক্ট কৰা হ'ব ইন দিস সেন্সাস হল Historical context last full caste census was on 1931 already jonto koisu je 1931 ote last enko elaborated caste census eta korwa hoisil kintu 1951 er pasot jete independence ami palo 1951 er pasot jiman bilak caste census hol he census bilakot ami iman elaborately caste or data bilak loa nai jodi ba 2011 ot jonto census asil tat kisuman data ami caste related loisilu kintu data khini ami eteo release kora nai because of the গভৰ্ণমেণ্টে কমতে ডাটাখিনি কিছুমান ইনকনসিস্টেন্সি আছিল যাৰ কাৰণে হেখিনি ৰিলিজ কৰা নহল হল তো তাৰমানে আমি ক'ব পাৰো যে 1931 ৰ পাছত এনেকুৱা এটা ডকুমেন্ট গভৰ্ণমেণ্টৰ ফালৰ পৰা অহা নাই যোনটোত নেকি আমাৰ দেশত কিমান পাৰ্সেন্টেজ অফ মানুহ কোন কাষ্ট আন্ডাৰত আছে সেই নাম্বাৰটো আমাৰ ওচৰত নাই এই বছৰ খালি হেতু কৰা হ'ব পাৰপজ কিহৰ কাৰণে কৰা হৈছে এটো কেইবাটাও ৰিজন দিয়া আছে হল ফাৰ্স্ট টু হয় একুৰেট ডাটা ফৰ পলিসি মেকিং
know the real population size of different caste group, especially OBCs, help in rationalizing the reservation quotas. আচ্ছা এতিয়া যদি তাৰমানে কি তাৰমানে এনেকুৱা ন কথাটো যে OBC বিলাকৰ মাজতো কিছুমান এনেকুৱা কাষ্ট থাকিব পাৰে যোনবিলাক হয়তো অলপ ব্যাকওয়াৰ্ড, কিছুমান থাকিব পাৰে অলপ কমকে ব্যাকওয়াৰ্ড, কিছুমান এনেকুৱা হয়তো থাকিব পাৰে যোনবিলাক কি progressive হল সো যদি আমি কাষ্টৰ স্পেসিফিক ডাটা বিলাক গম পাওঁ তাৰমানে কি তাৰমানে আমাৰ যোনটো ৰিজাৰ্ভেশন পলিসি হয় ৰিজাৰ্ভেশন যোনবিলাক পলিসি হয় বা ৰিজাৰ্ভেশন যোনবিলাক কোটা হয় সেইবিলাকক আমি ভালকে টেইলৰ কৰিব পাৰিম টু সাৰ্ভ দ্য নিডি ওয়ান্স মানে যোনখিনি কাষ্টক একচুয়ালি ৰিজাৰ্ভেশন লাগে সেই ৰিজাৰ্ভেশন লগোৱা কাষ্টখিনিকে আমি ৰিজাৰ্ভেশন দিবলৈ সক্ষম হ'ম যদি আমি কাষ্ট সেন্সাসটো ইমান ইনডেপ্থ কৰো হল তাৰপিছত আছে আপডেটেড ওয়েলফেয়াৰ স্কিমস এনশিওর দ্য গভৰ্নমেন্ট সাবসিডিজ ensure government subsidies, scholarships and benefit reach the underrepresented or neglected caste মানে অলৰেডি যোনটো ক'লে যদি কোনবা এটা কাষ্ট অলপ বেছি ব্যাকওয়াৰ্ড হৈ আছে তেন্তে আমি তেওঁলোকৰ কাৰণে স্কলাৰশ্বিপ হওক বা সাবসিডি হওক গভৰ্নমেন্ট সাবসিডি হওক বা বেনিফিট হওক এইবিলাকক আমি বেছি ভালকে এড্ৰেছ কৰিব পাৰিম বা দিব পাৰিম তাৰপিছত আছে পলিটিক্যাল ৰিপ্ৰেজেন্টেশন ইনফৰ্মড ডিসিজন on caste based political reservation leadership development and party representation namni ki jodi ami konba eta data to mane particular caste opra kiman percentage of political representation ase hetu data jodi ami pao tamane ki ami besi bhalke reservation bilak dibo parim mane for example aji bole OBC bilakor bhitor let's suppose enukwa eta group ase juntu group or pra niki political representation to besi let's suppose OBC বুলি এটা ডাঙৰ গ্ৰুপ হে OBC গ্ৰুপটোৰ ভিতৰত হে সাপোজ এক্স কাষ্টৰ মানুহখিনিৰ পলিটিক্যাল ৰিপ্ৰেজেন্টেশনটো বেছি এজ কম্পেয়াৰ্ড টু ওয়াই কাষ্ট গতিকে আমি কি কৰিব পাৰো যদি এই ওয়াই কাষ্টৰ পলিটিক্যাল ৰিপ্ৰেজেন্টেশনটো কম তেন্তে আমি কাষ্ট সেন্সাসটো কৰিলে আমি গম পাম যে কিমান পৰিমাণত কম হৈ আছে আৰু তাৰ একৰ্ডিংলি আমি তেওঁলোকৰ কাৰণে ৰিজাৰ্ভ সিট ৰাখিব পাৰিম হল আচ্ছা এটা কথাটো হৈছে যদি কাষ্ট সেন্সাসটো ইমানে ভাল হয় তেন্তে আমি 1931 ৰ পিছত নকৰিলো কেলে যদি কাষ্ট সেন্সাসটো ইমানে ভাল হয় ইমানে ধুনিয়াকে ৰিপ্ৰেজেন্টেশন হৈছে সবকে যদি ভালকে ৰাইটস দিবই পাৰিছে কাষ্ট সেন্সাসটোৱে তেন্তে আমি 1931 ৰ পিছত কাষ্ট সেন্সাসটো বন্ধ কৰিলো কেলে কেবাটো ৰিজন আছে প্ৰথমটো হৈছে পলিসি কনসার্নস পোস্ট ইন্ডিপেন্ডেন্স জৱাহৰলাল নেহৰু and subsequent governments feared that a full caste census could deepen the caste divisions in a fragile post-colonial nation. Emphasis was placed on building a casteless society focused on equality and unity, not identity politics. Acha, ek kaam kira monot rakhibo, not identity politics. Well, acha, etia amar bikhekke junbilak Asian country hoy ba African country hoy, tar ejon manuhor identity beleg dhৰণৰ হ'ব পাৰে. For example, মোৰ যদি এটা identity হতে মই কোন মই first কি কম I'm an Indian, I'm an Assamese, I'm a Hindu, I belong to this group, I belong to this caste, subcaste, more various types of identity ase. More X, Y, Z, A, B, C type of identity ase. Kintu he identity bhitor jodi moi okol eta type of identity ke gurutto di pelai nijor jinbilak policy making koru tamane ki mor gutei jiman bilak policy hoy mor gutei jintu framework hoy administration or তেন্তে হে আইডেন্টিটি পলিটিক্স টু ওপৰত বা মোৰ হে আইডেন্টিটি টু ওপৰত ৰিভলভ কৰিব মানে মই যদি আজি গভৰ্নমেন্টক ডেভেলপমেন্ট খুজি পেলাই অকল দিয়া ৰিজাৰ্ভেশন দিয়া এসটি ষ্টেটাস দিয়া এইবিলাকে খুজি থাকো তাৰ মানে কি গভৰ্নমেন্টে তো অবভিয়াসলি গভৰ্নমেন্টে কিবিলাক কোনবিলাক কাম কৰে যোনবিলাক কাম আমাৰ গ্ৰাসৰুট লেভেলৰ পৰা বা গ্ৰাউণ্ড লেভেলৰ পৰা গভৰ্নমেন্টক ডিমান্ড কৰা হয় হয়নে যদি গ্ৰাসৰুট লেভেলৰ পৰা বা গ্ৰাউণ্ড লেভেলৰ পৰা যদি ডিমান্ডটো অকল কাষ্ট আইডেন্টিটি ৰিলিজন এইবিলাকৰ ওপৰত থাকে তাৰ মানে কি মানে গভৰ্নমেন্টৰ যোনটো ফ্ৰেমৱৰ্ক হয় সেই ফ্ৰেমৱৰ্কটো অলপ হেফলে ঢাল খাব মানে গতিকে সেই কাৰণে আমি বিচৰা নাছিলো যে পোষ্ট কলোনিয়েল বা পোষ্ট ইন্ডিপেন্ডেন্স যোনখন ইণ্ডিয়া হয় সেই ইণ্ডিয়া যাতে এই ধৰণৰ যোনবিলাক আইডেন্টিটি পলিটিক্স আছে সেই পলিটিক্স বিলাকক বেছি বঢ়োৱাটো হল প্লাস এট দ্য সেম টাইম আমি হেতু সময়ত ইন এ ওয়ে সোশ্যাল ৰিফৰ্মছ বিলাকো কৰিব ট্ৰাই কৰি আছিলো হয়নে আমি যিমান বিলাক ফান্ডামেন্টাল ৰাইটস চাওঁ ফান্ডামেন্টাল ৰাইট বিলাকে ইন এ ওয়ে সোশ্যাল জাস্টিসটো প্ৰভাইড কৰে হয়নে তো হেনুকুৱা এখন কান্ট্ৰি যদি যত নেকি আমি নিউলি ইন্ডিপেন্ডেন্ট হৈছো নতুনকে ইমান ধুনীয়া ফান্ডামেন্টাল ৰাইটস আনিছো সেই কান্ট্ৰিখনত যদি আমি এই আইডেন্টিটি পলিটিক্সৰ নামত কাষ্টৰ ডাটা বিলাক কালেক্ট কৰি পেলাই মানুহক কাষ্ট বেস গোটেই পলিসি মেকিং বিলাক কৰিলো হয় তাৰ মানে কি আমাৰ কান্ট্ৰিখনক আমি এটা ন্যাশনাল আইডেন্টিটি ন্যাশনাল
আইডেন্টিটি দিয়াৰ পৰা বঞ্চিত ৰাখিলো হয়, যোনটো নেকি বহুত ইম্পৰ্টেণ্ট, কাৰণ কেলে সেইটো সময়ত আমি নতুনকৈ ইণ্ডিপেণ্ডেঞ্চ পাইছোঁ, হয়নে? এখন কাণ্ট্ৰি এখনক একেলগে থাকিবলৈ এটা প্ৰাইম ফ'ৰ্চ বা প্ৰাইম আইডেন্টিটি লাগেই। ফৰ এক্সাম্পল, এতিয়া মোৰ মাজত বা যিকোনো চাউথৰ এজন মানুহৰ মাজত ভেৰিয়াছ টাইপছ অফ ডিফাৰেঞ্চেছ থাকিব পাৰে, হয়নে? এক্স ৱাই জেড, ৰিলিজন, বেচিছ, লেংগুৱেজ, কালাৰ, ৰেচ, বেলেগ বেলেগ টাইপৰ এক্স ৱাই জেড ABC টাইপৰ ডিফাৰেঞ্চ থাকিব পাৰে, কিন্তু হ'লেও আমি এটা কথাত একমত হ'ম বা এটা কথাত আমি এগ্ৰি কৰিম যে উই বোথ আৰ ইণ্ডিয়ানছ, হয়নে? গতিকে সেই ইণ্ডিয়াননেছটো কি? এটা নেশ্যনেল আইডেণ্টিটি। গতিকে আমি পষ্ট ইণ্ডিপেণ্ডেঞ্চৰ পাছত এই নেশ্যনেল আইডেণ্টিটিটো ক্ৰিয়েট কৰিবলৈকে এনেকুৱা ধৰণৰ যিবিলাক আইডেণ্টিটি পলিটিক্স হয় সেইবিলাকক অলপ দূৰত ৰাখিব বিচাৰিছোঁ, যাৰ কাৰণে নেকি আমি সেইটো সময়ত কাষ্ট চেঞ্চাছটোৰ ওপৰত ইমান এটা গুৰুত্ব দিয়া নাছিলোঁ। তাৰপিছত আছে এডমিনিষ্ট্ৰেটিভ চেলেঞ্জেছ। অবভিয়াছলি কেনেকৈ এডমিনিষ্ট্ৰেটিভ চেলেঞ্জ? আমাৰ ইণ্ডিয়াততো এনেকুৱা নহয় যে অকল 2-3টা জাতি আছে, হয়নে? 2-3টা চাব কাষ্ট আছে, এনেকুৱা নহয়, হয়নে? থাউজেণ্ডছ এণ্ড থাউজেণ্ডছ অফ চাব কাষ্ট এণ্ড থাউজেণ্ডছ অফ কাষ্ট, আৰু সেই ডাটাবিলাক সেইটো সময়ত কম্পাইল কৰাটো ইমান ইজি নাছিলে। যদি ইভেন আমি কম্পাইল কৰিব ট্ৰাই কৰিলোঁ হয়, অবভিয়াছলি অভাৰলেপিংটো হ'লেই হয়, হয়নে? প্লাছ কম্পাইলিং এণ্ড ভেৰিফাইং ছাচ কমপ্লেক্স ডাটা এট এ নেশ্যনেল লেভেল ৱাজ কনচিডাৰ্ড লজিষ্টিকলি অভাৰৱেলমিং এণ্ড এৰৰ প্ৰন। আৰু যিহেতু সেই সময়ত আমাৰ ৰিচোৰ্চেছো ইমান বেছি নাছিলে, প্লাছ আমাৰ হাতত মেন পাৱাৰো ইমান নাই, প্লাছ আমাৰ হাতত সেইটো সময়ত টেকনলজিকেল লিমিটেশ্যনো কিছুমান আছিলে, যাৰ কাৰণে নেকি আমি ইমান থাউজেণ্ডছ এণ্ড থাউজেণ্ডছ অফ ডাটা নিজৰ ওচৰত ৰাখি পেলাই কম্পাইল কৰি পেলাই ক্ৰছ চেক কৰিব নোৱাৰোঁ, হয়নে? মেবি হয়তো পাৰিলোঁ হয়, কিন্তু সেই সময়ত ৰিচোৰ্চেছে ইমান খৰচা হ'লে, যাৰ কাৰণে নেকি আমি সেইফালে নগ'লোঁ। থাৰ্ডটো আছে ফিয়াৰ অফ পলিটিকেল ফল আউট। Governments feared that the caste-based data could trigger demands for higher reservation and redistribution of power and resources. It could also upset the existing quota system by showing population proportions that didn't align with the current reservation. Actual reason juntu hoy caste census nokara actually hoy etue first reason to third reason to end of the political fallout. Tamane ami eta homoyot vaguely data eta uliyai pelai কোনটো কাষ্টৰ ৰিপ্ৰেজেন্টেশ্যন কিমান হ'ব লাগে সেইটো আমি এটা কোটা সিস্টেমত ৰিজাৰ্ভেশ্যন হিচাপে দিলোঁ। হ'ল, আচ্ছা, দিয়াৰ পিছত এনেকুৱা এটা হোৱা নাই যে যোৱা 75 ইয়াৰ্ছত বা 76 ইয়াৰ্ছত এক্স কাষ্টৰ, ৱাই কাষ্টৰ, জেড কাষ্টৰ পপুলেশ্যন ডিফাৰেঞ্চটো আহিছে, হয়তো বাঢ়িছে, হয়তো কমিছে। তো গভৰ্ণমেণ্টৰ সেইটোৱে ভয় যে যদি এই ডাটাখিনি ওলায় তেন্তে গোটেই গ্ৰুপবিলাকে নিজৰ পপুলেশ্যনৰ একৰ্ডিংলি ৰিজাৰ্ভেশ্যন খুজিব, হয়নে? ৰিজাৰ্ভেশ্যন খোজা মানে কি? যোনটো এতিয়া প্ৰেজেণ্টলি ষ্টেটাছ কো মেইনটেইন হৈ আছে, সেই ষ্টেটাছ কোটোত হেম্পাৰ হোৱা। চ' গতিকে সেই বস্তুটো গভৰ্ণমেণ্টে বিচৰা নাই, বা সেইটো সময়তো বিচৰা নাছিলে, এতিয়াও ইনেৱে বিচৰাই নাই, যাৰ কাৰণে নেকি কাষ্ট চেঞ্চাছটোক আমাৰ ইণ্ডিয়ান পলিটিক্সৰ পৰা অলপ সময়ৰ কাৰণে দূৰত ৰখা হৈছিল। তাৰপিছত আছে অনলি SC/ST data was collected. Since 1951, only the SC and ST data have been enumerated because affirmative action policies were constitutionally backed for them. OBCs were left out except in the limited socio-economic surveys like the SCCC, which was not released in full due to data quality issues. তাৰমানে কি? তাৰমানে হিষ্টৰিকেলি যদি আমি চাবলৈ যাওঁ আমাৰ ইণ্ডিয়াত বিশেষকৈ প্ৰতাৰিত কোনখিনি মানুহ হৈছিলে, যোনখিনি প্ৰেজেণ্ট টাৰ্মছত ক'বলৈ গ'লে SC বা ST, এই পপুলেশ্যন গ্ৰুপটো অলপ বেছি এক্সপ্লইট হৈছিলে। গতিকে আমি এই গ্ৰুপটোৰ কিমান পপুলেশ্যন আছে সেই পপুলেশ্যনৰ ডাটাটো কালেক্ট কৰি লৈ X% আছে বোলে SC পপুলেশ্যন, Y% আছে বোলে ST পপুলেশ্যন, আৰু কালেক্ট কৰাৰ পাছত ডাটাটো উলিওৱাৰ পাছত আমিতো তেওঁলোকক নিজৰ পপুলেশ্যন একৰ্ডিংলি ৰিজাৰ্ভেশ্যন দিলোৱে, হয়নে? তাৰমানে কি? তাৰমানে ইয়াৰ উপৰিঞ্চি কাষ্ট চেঞ্চাছ এটা কৰা একো দৰকাৰ নাই, কাৰণ কেলে অলৰেডি যোনটো মটিভ আছিলে আমাৰ কাষ্ট মানে যিকোনো এটা কাষ্ট বেছ ডিভিজন কৰা বা কাষ্ট বেছ কিছুমান বেনিফিট দিয়া, এফাৰ্মেটিভ একশ্যন কৰা, তাৰ মটিভটো কি? যে যোনখিনি মানুহ হিষ্টৰিকেলি অলপ এক্সপ্লইটেড হয়, যোনখিনি গ্ৰুপ হিষ্টৰিকেলি অলপ এক্সপ্লইটেড হয়, সেই এক্সপ্লইটেড গ্ৰুপখিনিক আমি ৰিপ্ৰেজেণ্টেশ্যন দিব লাগে। আৰু সেই কামটো আমি ভালকৈ কৰিলোঁ। কেনেকৈ কৰিলোঁ? আমি তেওঁলোকৰ ডাটাটো এনেও কালেক্ট কৰোঁ, যিকোনো চেঞ্চাছতে কালেক্ট কৰোঁ। আমি ST SC পপুলেশ্যন কিমান হয় ডাটাটো কালেক্ট কৰোঁৱেই। ডাটাটো কালেক্ট কৰাৰ পাছত তেওঁলোকৰ পপুলেশ্যন একৰ্ডিংলি ৰিজাৰ্ভেশ্যন দিয়া হয়। তাৰমানে কি? তাৰমানে অলৰেডি ইমান এটা ফুল প্ৰুফ ছিষ্টেম আছে, গতিকে আমি সেইকাৰণেও এই কাষ্ট চেঞ্চাছটো কৰা নাছিলোঁ। হ'ল,
আচ্ছা ইয়াৰ নেক্সট টপিকটো হৈছে পাংপুই ন্যাশনাল পার্ক ফরেস্ট ফায়ার ইনসিডেন্ট আচ্ছা কি হল ফরেস্ট ফায়ার কোট হল পাংপুই ন্যাশনাল পার্ক কোট আছে মিজোরামত আছে কেনেকে ফরেস্ট ফায়ার হবলে পালে বিকজ অফ দা ঝুম কাল্টিভেশন বা শিফটিং কাল্টিভেশনত কি কৰা হয় শিফটিং কাল্টিভেশন বা ঝুম কাল্টিভেশন এটা এৰিয়াত খেতি কৰাৰ পাছত সেই এৰিয়াটো ঘূৰি পেলাই বেলেগ এটা এৰিয়ালৈ গুচি যোৱা হয় শিফটিং কাল্টিভেশন বা ঝুম কাল্টিভেশন তো সেই ঝুম কাল্টিভেশন কৰোঁতে এটা জেগা যেতিয়া পুৰি দিয়া হয় সেই পুৰি দিওঁতে কিছুমান এক্সিডেণ্ট হ'ল এটা এক্সিডেণ্ট হ'ল যাৰ কাৰণে নেকি ওচৰৰ যোনবিলাক এৰিয়া আছিলে সেই এৰিয়াবিলাকতো ফায়াৰটো স্প্ৰেড হ'ল ইট ৰেপিডলি স্প্ৰেড to the protected areas primarily affecting the northern face of the Mount Pangpui and Far Park grasslands और जेहेतु अलग grassland type और area है गोटिके fire to basis rapid rate of spread hol extent of damage की damage hol nearly 1/9 approx 11% of the parks area was affected माने park खनर जोनखन national park खनर around 11% area affect होइसे ए फरेस्ट फायर तो পৰা although no major wildlife casualty কিন্তু হলো ইমানখিনি ফরেস্ট ফায়ার স্প্রেড হোৱাৰ পাছতো কিন্তু একো as such wildlife casualty এতিয়ালৈকে ৰিপৰ্ট হোৱা নাই হল কনসার্ন কি আছে long term ecological impact obviously হবই disruption in the unique alpine flora disruption in the animal habitat especially of the nesting bird মানে যোনবিলাক কণী পৰা হেৰি আছে পক্ষী আছে বাৰ্ড আছে চৰাই আছে সেইবিলাকৰ নেষ্টিংটো বা সেইবিলাকৰ হেবিটেট বিলাকটো এফেক্ট হ'ব বুলি কোৱা হৈছে আচ্ছা ফায়াৰ ফাইটিং এণ্ড কণ্টেইনমেণ্ট এফৰ্টছ দ্য ফায়াৰ ৱাজ কণ্ট্ৰোলড by March 28, 2025 thanks to rapid response by the local villagers coordination by the forest department and use of traditional fire beating techniques due to limited access কিন্তু যদিবা ফৰেষ্ট ফায়াৰটো লাগিছিল কিন্তু অতি সোনকালে এই ফৰেষ্ট ফায়াৰটো নুমাই দিয়া হ'ল by this collective effort acha ইয়াৰ এটা টার্ম আছে এটো হৈছে ফায়াৰ beating technique traditional fire beating technique কি হয় traditional fire beating technique for example ইয়াত বলে এটা ফায়াৰ এটা লাগিছে ইয়াত জুই লাগিছে suppose ইয়াত জুই লাগিছে আচ্ছা এটা দুটা ধৰণে traditional fire beating technique বিলাক কৰা হয় এটা ওয়ে হয় বা এটা মেথড হয় আপুনি ডাঙৰ কিবা এনেকুৱা পাতছা দেখি লৈ লব বা কিছুমানে লেডাৰৰ চামৰা হেৰিও লয় চাদৰ এখন লয় বা পাতছাত গছৰ পাতছাত লৈ পেলাই এই জুইখিনি জ্বলি আছে এইখিনি মাৰক যাতে অক্সিজেনৰ সাপ্লাইটো কাট হৈ যায় জুইখিনি নুমাই যায় সেকেন্ডলি এটো হৈছে মেথড নাম্বাৰ 1 মেথড নাম্বাৰ 2 টো কি কৰা হয় ফৰ এক্সাম্পল এবোলে ফায়াৰ আচ্ছা এটা ফায়াৰ জ্বলিবলৈ মিলি কি লাগে ফিউল অক্সিজেন আৰু টেম্পাৰেচাৰ হয় না তো কি কৰা হয় এফালে যদি ফায়াৰটো এটো সাইডে স্প্ৰেড হৈ আছে এৰিয়াটোত এটা কন্ট্ৰোলড ফায়াৰ লগোৱা হয় এৰিয়াটো controlled fire use কৰি পেলাই পুৰি পেলাই হেক কৰি দিয়া হয় এটা স্ট্ৰেচ খুব বেছি 15-20 ফিট মানৰ এটা স্ট্ৰেচ এটা পুৰি পেলাই হেক কৰি দিয়া হয় আচ্ছা এটা কি হ'ব ফায়াৰটো যদি এফলে স্প্ৰেড হৈ গৈ আছে তাৰ মানে কি এই জায়গাটো যেতিয়া আহিব এই জুইখিনি জ্বলিবলৈ একো নাই কাৰণ কি অলৰেডি যিমানখিনি গছ পাত আছিল এইখিনি পুৰি দিয়াই হ'ল মানে কি জুইখিনি জ্বলিবলৈ একো নাই মানে জুইখিনি নিজে নিজে নুমাই যাব তো দুটা ধৰণে ট্ৰেডিশনাল ফায়াৰ বিটিং টেকনিক বিলাক ইউজ কৰি পেলাই এই ফায়াৰটো নুমা হ'ল তাৰপিছত আছে এবাউট ফাংপুই নেশ্যনেল পাৰ্ক যেহেতু নিউজত আছে গতিকে অলপ জানি থোৱাটো দৰকাৰ কি বায়োডাইভাৰ্চিটি পোৱা যায় তাত ৰিচ ইন বায়োডাইভাৰ্চিটি কি বাৰ্ডছ পোৱা যায় ব্লাইটছ ট্ৰেগোপান মিছেছ হিউমছ পিজেন্স আৰু ডাৰ্ক ৰাম্ড সুইফ্ট এণ্ড মাউণ্ট ভিক্টোৰিয়া বেবেক্স আচ্ছা এই নামটো অলপ ইণ্টাৰেষ্টিং হয় মিছেছ হিউমছ পিজেন্ট কি হয় মিছেছ হিউমছ পিজেন্ট এইটো এটা বাৰ্ড হয় এটো আমাৰ মিজোৰামৰ ষ্টেট বাৰ্ডো হয় আচ্ছা এটা এই নামটো অলপ ইউনিক কেলে ইউনিক বিকজ এই নামটোত এটা টাইটেল আছে কি হয় হিউম কোন হয় হিউম এও হিউম কোন আছিল এও হিউম আমাৰ কংগ্ৰেছৰ যেতিয়া সেটআপ হৈছিল অৰ্গানাইজাৰ আছিল হয় না এলেন অক্টেভিয়ান হিউম এও হিউম আচ্ছা কথাটো হ'ল যে এও হিউম আছিল বাৰ্ড ওয়াচাৰ চৰাই চিৰিকটি চাই ভাল পায় ৰেকৰ্ড কৰি ভাল পায় তো যেতিয়া তেওঁ আমাৰ নৰ্থ ইষ্টত আহিলে এই চৰাইটো দেখিলে আৰু এই চৰাইটো তেওঁ নিজৰ ওয়াইফৰ নামত নামকৰণ কৰিলে সেইকাৰণে ইয়াত লিখা আছে মিছেছ হিউমছ পিজেন্ট বুলি হল মেমলস কি পোৱা যায় ক্লাউডেড লেপাৰ্ড এছিয়াটিক ব্ল্যাক বিয়াৰ স্লো লৰিছ টাম্প টেইল মেকেক গোৰেল এণ্ড ৰেয়াৰ হোলক গিবন
গৰেল কি হয় গৰেল এনেকুৱা এটা এনিমেল যোনটো নেকি কাইণ্ডলি ৰিজেম্বল কৰে আমাৰ ছাগলীৰ লগত ছাগলী ভেড়া এইবিলাকৰ লগত হ'ল তাৰপিছত ফ্লোৰা কি গছ গছনি পোৱা যায় দ্য পাৰ্কছ ভেজিটেশ্যন ইনক্লুড মিক্স অফ বেম্বু গ্ৰুপছ rhododendrons orchids various epidemic plants and plant species contributing to its ecological significance mainly এই দুটা নাম মনত ৰাখিলে হ'ল এটা হৈছে মিছেছ হিউমছ পিজেন্ট আৰু মাউণ্ট ভিক্টোৰিয়া বেবেক্স হ'ল আচ্ছা কালচাৰেল সিগনিফিকেন্স কি হয় কালচাৰেল সিগনিফিকেন্স হয় এই যোনখন ফাংকুই নেশ্যনেল পাৰ্ক হয় ফাংকুই নেশ্যনেল পাৰ্কত আমাৰ মিজোৰামৰ আটাইতকৈ হাইয়েষ্ট পিকটো এক্সিষ্ট কৰে মিজোৰামৰ আটাইতকৈ হাইয়েষ্ট পিক কোনটো হয় ফাংকুই পিক হ'ল বগাব পাৰে যদি বিচাৰে holds the cultural and spiritual importance for the local Mizo people. It is considered abode of the local deities and feature prominently in the local folklore. তাৰমানে কি যিসকল লোকেল পপুলেশ্যন আছে মাউণ্ট বা ফাংকুই পিকৰ এৰাউণ্ডত সেই পপুলেশ্যনটোৱে বিশ্বাস কৰে যে সেই যোনটো মাউণ্ট হয় বা যোনটো পিক হয় সেই পিকত তেওঁলোকৰ কিছুমান লোকেল ডেইটি বা লোকেল কিছুমান ভগৱান দামী গড থাকে বুলি তেওঁলোকে বিশ্বাস কৰে গতিকে ইয়াৰ কালচাৰেল সিগনিফিকেন্সো আছে প্লাছ এট দ্য সেম টাইম আমাৰ ইকোলজিক্যাল সিগনিফিকেন্সো আছে হ'ল আচ্ছা ইয়াৰ লগতে আৰু এটা টপিক আমি চাই লওঁ যে ৰিসেন্টলি কি আৰু নেশ্যনেল পাৰ্ক ইণ্ডিয়াত ডিক্লেয়াৰ কৰা হৈছে ফৰ এক্সাম্পল চিমলি পাৰ্ক নেশ্যনেল পাৰ্ক ক'ত ডিক্লেয়াৰ কৰা হ'ল ওড়িশাত ডিক্লেয়াৰ কৰা হ'ল আৰু ডিক্লেয়াৰ কৰাৰ লগে লগে এইখন হৈছে আমাৰ ইণ্ডিয়াৰ 107th নেশ্যনেল পাৰ্ক যোনখন নেকি ওড়িশাৰ আটাইতকৈ লাৰ্জেষ্ট নেশ্যনেল পাৰ্কো হয় আচ্ছা আমাৰ এতিয়া নৰ্থ ইষ্টৰ আটাইতকৈ ডাঙৰ নেশ্যনেল পাৰ্ক কোনখন হয় দামদাফা গোটেই ইণ্ডিয়াৰ আটাইতকৈ ডাঙৰ নেশ্যনেল পাৰ্ক কোনখন হয় এমএছ নেশ্যনেল পাৰ্ক যোনখন আছে লাডাখত ক'ত আছে আমাৰ এই চিমলিপাল নেশ্যনেল পাৰ্কখন আছে ময়ূৰভঞ্জ ডিষ্ট্ৰিক্টত ওড়িশাৰ ময়ূৰভঞ্জ ডিষ্ট্ৰিক্টত আছে আৰু বায়োডাইভাৰ্চিটি কি ধৰণৰ পোৱা যায় হোম টু 55 স্পিচিছ অফ মেমলছ 361 স্পিচিছ অফ বাৰ্ডছ 62 reptile species and 22 amphibians এই গুটেখিনি ক'ত পোৱা যায় এই গুটেখিনি পোৱা যায় আমাৰ চিমলিপাল নেশ্যনেল পাৰ্কত আৰু এই চিমলিপাল নেশ্যনেল পাৰ্ক হৈছে আমাৰ চিমলিপাল টাইগাৰ ৰিজাৰ্ভৰ অন্তৰ্গত বা চিমলিপাল টাইগাৰ ৰিজাৰ্ভক এই নেশ্যনেল পাৰ্কখনে হোষ্ট কৰে ইয়াৰ পিছত আছে আৰু এখন নেশ্যনেল পাৰ্ক যোনখন আমাৰ অসমতে এবাৰ ডিক্লেয়াৰ কৰা হ'ল সেইখন জৱাহৰলাল নেশ্যনেল পাৰ্ক আসাম ক'ত ডিক্লেয়াৰ কৰা হ'ল আমাৰ কোকৰাঝাৰ আৰু চিৰাং জিলাৰ লগত লাগি থকা এৰিয়াটোত যোনখন মেইনলি আমাৰ মানাস আৰু ৰায়মনাৰ ভিতৰত পৰে সিগনিফিকেন্স কি হয় সিগনিফিকেন্স হয় এখন হ'ব অসমৰ 8 নম্বৰখন নেশ্যনেল পাৰ্ক অলৰেডি 7খন আছিলে কি আছিলে কাজিৰঙা ওৰাং নামেৰি ডিব্ৰুচৈখোৱা ৰায়মনা আৰু দিহিংপাটকাই হ'ল সো এইখন হ'ব আমাৰ অসমৰ 8 নম্বৰ নেশ্যনেল পাৰ্ক কি মেইনলি পোৱা যায় যিহেতু আমাৰ ৰায়মনা আৰু মানসৰ মাজত আছে গতিকে ৰায়মনাৰ কিছুমান এনিমেলছো পোৱা যাব প্লাছ এট দ্য সেম টাইম মানসৰ কিছুমান এনিমেলছো পোৱা যাব ফৰ এক্সাম্পল এইকাৰণে গল্ডেন লাগুৰ যোনটো মেইনলি পোৱা যায় আমাৰ ক'ত ৰায়মনাত গল্ডেন লাগুৰ ইয়াতো পোৱা যাব এছিয়ান এলিফেণ্টছ ৰয়েল বেংগল টাইগাৰ্ছ এণ্ড ভেৰিয়াছ বাৰ্ডছ এণ্ড ৰেপটাইলছ ক'ত আছে আমাৰ কোকৰাঝাৰ আৰু চিৰাং ডিষ্ট্ৰিক্টৰ মাজত বিটুইন দ্য মানাস এণ্ড ৰায়মনা নেশ্যনেল পাৰ্ক চেণ্ডউইচ হৈ আছে আৰু দুইখনৰ মাজত কিমান এৰিয়া হয় 316 স্কোয়াৰ কিলোমিটাৰ্ছ হ'ল আচ্ছা এতিয়া এমচিকিউ লাষ্টত আমি এটা এমচিকিউ চাওঁ এমচিকিউটো কি হয় মেচ দ্য ফলোয়িং নেশ্যনেল পাৰ্কছ উইথ দেয়াৰ ৰেচপেক্টিভ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ মানে এক চাইডে আমাক নৰ্থ ইষ্টৰ ষ্টেটখিনি দিয়া আছে আৰু এক চাইডে নেশ্যনেল পাৰ্কখিনি দিয়া আছে প্ৰথমখন হৈছে নামদাফা নেশ্যনেল পাৰ্ক তাৰপিছত আছে কেবুল লামজাও নেশ্যনেল পাৰ্ক তাৰপিছত আছে ফাংকুই নেশ্যনেল পাৰ্ক তাৰপিছত আছে ৰায়মনা নেশ্যনেল পাৰ্ক কুৱেশ্যনটো সলভ কৰিব আৰু কমেণ্ট ছেকশ্যনত জনাব হ'ল কি পঢ়িলোঁ আমি এতিয়ালৈকে আমি পঢ়িলোঁ যে সুপ্ৰিম কোৰ্টৰ লেণ্ডমাৰ্ক জাজমেণ্ট ৰিলেটেড টু গভৰ্ণৰ্ছ এচেণ্ট টু এ বিল বা সুপ্ৰিম কোৰ্টে সেই ডিচিজনটোত কি কৰিলে গভৰ্ণৰে ইমান দিনৰ কাৰণে এখন বিল নিজৰ ওচৰত ৰাখিব পাৰে তাক ভালকৈ ডিফাইন কৰিলে হ'ল প্লাছ সুপ্ৰিম কোৰ্ট এইটো ক'লে যে গভৰ্ণৰৰ যিকোনো একশ্যন জুডিচিয়েল ৰিভিউৰ ছাবজেক্ট হ'ব হ'ল তাৰপিছত আছিলে আমাৰ ইণ্ডাছ ৱাটাৰ ট্ৰিটি এবছৰ ছাছপেণ্ড হ'ল ছাছপেনশ্যনৰ ৰিজনটো কি বুলি দিয়া হ'ল ছাছপেনশ্যনৰ ৰিজনটো দিয়া হ'ল যে আমি ইণ্ডিয়াই যোনখিনি আমাৰ কনচাৰ্ণ হয় যে আমাৰ JNK ডেভেলপমেণ্টৰ ৰেষ্ট্ৰিকশ্যন প্ৰভাইড কৰা হৈছে ৰেষ্ট্ৰিকশ্যন হৈছে প্লাছ পাকিস্তানক বেছি পানী দিয়া হৈছে
প্লাছ একো এক্সিট ক্লজ নাই প্লাছ আমাৰ ষ্ট্ৰেটেজিক আৰু কিছুমান কনচাৰ্ণৰ কাৰণে ষ্ট্ৰেটেজিক কনচাৰ্ণৰ কাৰণে এই ট্ৰিটিখন আমি এইবছৰ ছাছপেণ্ড কৰিলোঁ 1960 পৰা যেতিয়া ট্ৰিটিখন চাইন কৰা হৈছিল যিমানখিনি ৱাৰ হওক যি হওক এই ট্ৰিটিখন ছাছপেণ্ড কৰা হোৱা নাছিল কিন্তু ফৰ দ্য ফাৰ্ষ্ট টাইম এইবছৰ এই ট্ৰিটিখনৰ পৰা আমাৰ ইণ্ডিয়াই ইউনিলেটাৰেলি ৱাৰ্কআউট কৰিলে তাৰপিছত আমি চালোঁ কেবিনেট কমিটি অন দ্য পলিটিকেল এফেয়াৰ্ছ এপ্ৰুভ দ্য inclusion of the caste census data in the forthcoming census মানে এই বছৰ যোনটো সেন্সাস হ'ব 2021 ৰ যোনটো ডিউ সেন্সাস এই বছৰ হ'বলৈ গৈ আছে সেই সেন্সাসটো গভৰ্নমেন্টে কাষ্টৰ এলাবৰেটেড ডাটা মানুহবিলাকৰ পৰা কালেক্ট কৰিব কেলে কালেক্ট কৰিব যাতে আমাৰ যোনবিলাক পলিচিছ আছে গভৰ্নমেন্টৰ মতে আৰু গভৰ্নমেন্টৰ ষ্টেটমেন্ট আমাৰ যোনবিলাক পলিচিছ হয় পলিচিছবিলাক আমি বেছি টেইলৰ কৰিব পাৰো according to the needs of various caste তাৰপিছত আমি চালোঁ ফৰেষ্ট ফায়াৰ ইনসিডেন্টৰ বিষয়ে ক'ত হৈছিল ফৰেষ্ট ফায়াৰ ইনসিডেন্টটো পাংকুই নেশ্যনেল পাৰ্কত হৈছিল ক'ত আছে পাংকুই নেশ্যনেল পাৰ্ক আছে আমাৰ মিজোৰামত পাংকুই নেশ্যনেল পাৰ্কত মিজোৰামৰ আটাইতকৈ ডাঙৰ পিক আছে যোনটো নেকি হয় পাংকুই পিক বুলি আমি কওঁ নাগালেণ্ডৰ আটাইতকৈ ডাঙৰ পিক কোনটো হয় তাৰমাতি অসমৰ কি অৰুণাচলৰ কি সবৰে আমাৰ নৰ্থ ইষ্টৰ ষ্টেট কেইখনৰ কি হয় এইকেইটা চাই ল'ব অলপ ইম্পৰ্টেণ্ট হয় তাৰপিছত আমি চালোঁ কেনেকৈ ডেমেজ হ'ল আৰু কেনেকৈ ইয়াক কণ্ট্ৰল কৰা হ'ল মেইনলি কি ধৰণৰ ফ্লোৰা এণ্ড ফনা পোৱা যায় আমি এইখিনি চালোঁ এই দুটা নাম অলপ মনত ৰাখিব ইম্পৰ্টেণ্ট হয় মিছেছ হিউমছ প্ৰেজেণ্ট আৰু মাউণ্টছ ভিক্টৰিয়াছ বেবেক্স হ'ল তাৰপিছত আমি চালোঁ যে ৰিচেণ্টলি আমাৰ ইণ্ডিয়াত ক'ত নেশ্যনেল পাৰ্ক ডিক্লেয়াৰ কৰা হ'ল এখন আছে চিমলিপাল নেশ্যনেল পাৰ্ক ক'ত আছে উৰিষ্যাত আছে উৰিষ্যাৰ কোনখন ডিষ্ট্ৰিক্টত আছে ময়ূৰভঞ্জ ডিষ্ট্ৰিক্টত আছে হ'ল আৰু এইখন ডিক্লেয়াৰ কৰাৰ লগে লগে আমাৰ ইণ্ডিয়াৰ এখন হৈ পৰিল 107 নেশ্যনেল পাৰ্ক আৰু উৰিষ্যাৰ আটাইতকৈ লাৰ্জেষ্ট নেশ্যনেল পাৰ্ক তাৰপিছত হৈছে আনখন জৱাহৰলাল নেশ্যনেল পাৰ্ক ক'ত আছে আমাৰ অসমত আছে বিটুইন কোকৰাঝাৰ আৰু চিৰাং জিলাৰ মাজত হ'ল এটা এমচিকিউ মই লাষ্টত দিলোঁ সেই এমচিকিউটো আপোনালোকে সলভ কৰি পেলাই কমেণ্ট কৰিব আজিলৈ মই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ নেক্সট উইকত আমি পুনৰবাৰ এইটো সপ্তাহত যি টপিক আমাৰ কাৰেণ্ট এফেয়াৰ্ছত থাকে টপিকখিনি আমি ডিছকাছ কৰিম অ'কে থেংক ইউ দেন